হয় যোৱাকালি যি দুৰ্ঘটনাত পতিত হৈছিলে আল্ট্ৰাবাছখন সেই আল্ট্ৰাবাছখনৰ চালক মৃদুল বৰাৰ বাসগৃহত মই উপস্থিত আছোঁ আৰু মৃদুল বৰাৰ পত্নী আছে আৰু তেওঁৰ পিতৃ আছে আৰু মাতৃ আছে সহপৰিয়ালসহ আছে তেওঁলোকৰ পৰা মই ভাষ্য ল'ম আচলতে কোন কোন বিষয়া তেওঁলোকৰ আহি উপস্থিত হৈছে আৰু এই চালকজন আচলতে কিমান দিন ধৰি চালক হিচাপে আল্ট্ৰাবাছখন চলাই আছিল সকলো তথ্য নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ আগত আমি জনাম আৰু সম্পূৰ্ণৰূপে আমি এই বাসগৃহটো প্ৰথমতে দেখুৱালেছোঁ এক দুখীয়া পৰিয়াল চালকৰ ৰূপে তেওঁ মৃদুল বৰাই জীৱন জীৱিকা চলাই আছিলে আৰু এই ক্ষেত্ৰত পত্নী আছে পোনে পতে আমি পত্নীৰ পৰা ভাষ্য ল'ম কাৰণ পত্নী প্ৰতিটো ক্ষেত্ৰত স্বামীৰ সৈতে জড়িত থাকে এই ক্ষেত্ৰত তেওঁৰ পৰা ল'ম আপোনাৰ নামটো কওকচোন প্ৰথমতে দীপশিখা বৰা হয় আপোনাৰ বিয়া কিমান দিন হ'ল তেওঁলোকৰ 7 বছৰ চলি আছে হয় আপোনাৰ কোন কোন আছে সতীহতন মোৰ অকল ল'ৰা এটা আছে 5 বছৰ চলি আছে হয় আৰু মৃদুল বৰা আমি জানিব পাইছোঁ বিভিন্ন কৰ্মত জড়িত আছিল তেওঁ বাছে নহয় বিভিন্ন বিভিন্ন কামত কামত মেজিক আৰু মেজিক ট্ৰাক আৰু কি বুলি কয় এইবোৰ বাছ চলাই আছিলে হয় আল্ট্ৰাবাছখন কিমান দিনৰ পৰা তেওঁ চলাইছিল আৰু তেওঁ যে মুখ্য চালক কোন আছিল আপুনি কি গম পাইছে আল্ট্ৰাবাছখন কিমান দিনৰ পৰা চলাই আছিল আল্ট্ৰাবাছখন চলাই আছিলে প্ৰায় দুমাহমানেই হৈছে চলাই থকা মাজে মাজেও চলাই থাকে দুজন ড্ৰাইভাৰ থাকে ন এজনে নোৱাৰিলে সেইজন যায় সেইজন ড্ৰাইভাৰ নাম কি দাদু আছিলে খালি টাইটেলটো নাজানো কি আছিলে দাদু আছিলে দাদু আছিলে না ঘটনা দাদু যোৱা নাছিলে বুলি আমি গম পাইছোঁ ইয়াৰ পৰা মাজনে বাছখন লৈ আহিলে তাৰ পৰা ইয়াত চাফ চিকুণ কৰি পিনে মই পানী নিদিছোঁ তেওঁ চফা কৰিছে বোলে পানী দুদিনমান আনি দিয়ে মোক মই ধুই দিওঁ তেনেকৈ বুলি ক'লত মই পানী নিদিছোঁ ধুইছে ধুই কৰি গাড়ীখন আমাৰ ইয়াত থ'ব নোৱাৰে কাৰণে ওচৰৰ মানুহ এজনৰ ঘৰতে থ'লে থৈ পিনে ৰাতি 11টামান বজাত শুইছে আৰু ভাত পানী খাই বোলে মই ভাত কিমান খাওঁ শুই দিওঁ জগাই নাথাকিবি মোক তাৰপৰা সিহঁতি শুইছে 12:50 বজাৰ পৰা ফোন কৰি আছে সিহঁতি আহক আহক আহককৈ মৃদুলদাক উঠাই দিয়ক আমি যাওঁ ওলাই আহিছোঁ তাৰপৰা মই কৈছোঁ শুইছেহে অকণমান দেৰি ৰ'বা বোলো বোলে হেৰি নহয় মানুহ ইয়াত ৰখি আছে উঠাই দিয়ক তেওঁ মই বোলো তেতিয়াহ'লে উঠাই দিম ৰ'বা তেওঁলোকে ফোন কৰিয়ে আছে কৰিয়ে আছে মই এজনক উঠাই দিছোঁ উঠক বোলো আপুনি ফোন কৰি আছে তাৰপৰা সিহঁতি ফোন মাৰি আছে যোৱা দেৰি হৈছে নহয় ফোন কৰি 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 তাৰপৰা যোৱা দেৰি হ'লত এই নিবলৈ আহিছে দুজন বাইক লৈ নেদেখিলোঁ এই আঁতৰতহে যেনিবা দুজন নিবলৈ আহিছে হয় এটা কথা আমি জানিব পাইছোঁ দাদুল বোলা যোন আপোনাৰ স্বামীয়ে বাছখন গোলাঘাটলৈ নি তেওঁক দিয়াৰ কথা আছিলে মানে দাদুলে গোলাঘাটলৈকে দিয়াৰ কথা আছিলে তাৰপৰা দাদুক কৈছিলে মই ইয়াৰ পৰা নিদিম টাউনলৈকে আপুনি সিডোখৰ চলাই দিব সেইজনে কৈছে তুমি তেতিয়া মই সিডোখৰ চলাই দিম এইডোখৰ তুমি লৈ আহিবা তাৰপৰা সেইজন গ'ল নগ'ল নেজানো তাৰপৰা মই বেলেগ এজন ড্ৰাইভাৰলৈ ফোন কৰিছিলোঁ বোলো দাদু গ'লনে গম পাইনে বোলে গৈছিলে তেওঁ পলাই দিলে পলাই দি বোলে মানুহ এজনে লৈ আহিলেগৈ তেনেকৈ কৈছে হয় প্ৰকৃত মানে আপোনাৰ স্বামীয়ে চলাই গ'ল তাৰ ভিতৰত তেওঁ বাটত উঠিম বুলি ক'লে কিন্তু তেওঁ নুঠিলে নুঠিলে উঠিলে নে নুঠিলে নাজানো কিন্তু আমাৰজনে চলাই গৈছিলে নিয়াৰ কথা আছিলে সিডোখৰ তেওঁ নিয়াৰ কথা আছিলে প্ৰকৃত যিজন ড্ৰাইভাৰ আছিলে দাদু তেওঁ মানে গোলাঘাটৰ পৰা উঠা কথা আছিলে কিন্তু নগ'ল এই ক্ষেত্ৰত পিতৃ আছে পিতৃৰ ওচৰত আচলতে কোন কেইখন কোন বিষয়া আহিছে কোন মন্ত্ৰী আহিছে সকলোৱে ঘৰখনত এটা স্তব্ধ পৰিৱেশ কিন্তু এই ক্ষেত্ৰত পিতৃৰ পৰা ভাষ্য ল'ম কওকচোন কোন কোন আহিছিলে আপোনাৰ ঘৰত আমাৰ ঘৰলৈ মাত্ৰ ডি চি আহিছিলে বিষয়াসকলৰ মন্ত্ৰী কোনো এইবিলাক অহা নাই মোৰ এজন পুত্ৰ হাই গৈছে তেওঁলোকে অন্তত খবৰ এটা ল'ব লাগে ইমানে হয় এই এই পৰিয়ালটোৰ খবৰৰ বাবে কোনো এতিয়ালৈকে মন্ত্ৰী বিধায়ক উপস্থিত হোৱা নাই এই বৃদ্ধ অৱস্থাত পিতৃয়ে নিজ পুত্ৰ হেৰুৱাইছে অতি কৰুণ বেদনাত আছে সকলো অহৰহ বৈ আছে পিতৃয়ে পুত্ৰ জীৱিত কালত হেৰুৱাৰ বেদনাই বেলেগ কিন্তু এই ক্ষেত্ৰত পিতৃৰ পৰা আমি জানিব বিচাৰিম আৰু আপুনি মুখ্যমন্ত্ৰীলৈ কিবা অনুৰোধ জনাব নেকি এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া যথেষ্টভাৱে তেওঁ আগ্ৰহী তেওঁলোকে ইয়াত আহি গ'ল কিন্তু আমাৰ ঘৰতো খবৰ লোৱা নাই কিয় কাৰণে লোৱা নাই মই এইটো অকণমান দুখ পাইছোঁ তেওঁলোকে অন্ততঃ ইয়াততো এঘৰ মানুহ আছে খবৰ এটা লৈ যাব লাগে হয় পিতৃয়ে অতি কৰুণভাৱে তেওঁ কৈছে তেওঁৰ খবৰ ল'বলৈ কোনো মন্ত্ৰী বিধায়ক উপস্থিত নহ'ল বাসগৃহটো আৰু পত্নী আছে তেওঁৰ পৰা পোনে পোনে ল'ম আপোনাৰ বাসগৃহত কোন কেনেকৈ আহিছিলে
কোনোবা আহিলে মন্ত্রী বিধায়ক মন্ত্রী বিধায়ক কোনো অহা নাই ডি সি আহিছিলে ডি সি কি কলে আহিব ডি সি কলে আৰু আপোনালোকে থাকক চিন্তা নকৰিব আমি পাইলে সহায় কৰিম এনেকে কথা কৈছে আপোনাৰ একমাত্র স্বামী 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 এতিয়া না আপোনাৰ কেছুৱাটো আমি দেখিছোঁ যথেষ্ট সৰু হৈ আছে ভৱিষ্যতৰ কথা আছে কেনেদৰে মুখ্যমন্ত্ৰী কিবা অনুৰোধ মুখ্যমন্ত্ৰীক এটোকে অনুৰোধ জনাওঁ যে মোৰ পৰিয়ালটো চলাই থাকিবলৈ যে অকণমান সহায় কৰে হয় তাৰ বিভিন্ন কৰ্ম কৰিছিলে আপোনাৰ পৰিয়ালটো পোহপাল কৰিবলৈ আমি দেখিছোঁ অতি দুখীয়া পৰিয়াল অৰ্থাৎ অতি দুখকৈ যেনেদৰে ঘৰ জীৱন নিৰ্বাহ কৰি আছিলে কিন্তু এই ক্ষেত্ৰত আপোনাৰ স্বামী নাইকিয়া হ'ল আপোনাৰ ভৱিষ্যতটো যথেষ্ট এতিয়া অন্ধকাৰ দেখি যাব কেনেদৰে চলাই আছিলে কি কি কৰ্ম কৰি আছিলে তেওঁ পাইপলাইনতো যায় গাড়ীও চলায় টিপকলৰ কামতো যায় তেওঁ চবৰ কামতে যায় পকা কামতো যায় হ'লে অসুখ এটা হৈছিলে সেই অসুখটো বা কষ্ট কৰিব নোৱাৰে সি যেনিবা গাড়ীত গৈছিলে গাড়ীত গৈয়ে থাকে যেনিবা মাজে মাজে গৈ থাকে টোপনি ক্ষতি কৰিব নোৱাৰে যে গুৱাহাটী লাইনৰ গাড়ী এখন চলাইছিলে হ'লে দীপক বৰা সেইজনক টোপনি ক্ষতি কৰিব নোৱাৰে কাৰণে সেইজনৰ পৰা গুচি আহিলে গুচি আহি ঘৰতে টিপকলৰ কামো কৰে পাইপৰ কামো কৰে তাৰপৰা এখন বাছলৈ মাতিলে বাছলৈও যায় মালিকেও মাতে দাদুও মাতে চবেই মাতে হয় এটা কথা উল্লেখ কৰিব লাগিব যিয়ে নহওক কিন্তু এই পৰিয়ালটোৰ কাষত মন্ত্ৰী অতুল বৰা ডাঙৰীয়া বা অজন্তা নায়ক ডাঙৰীয়া থিয় দিব লাগিছিলে কাৰণ এই দুৰ্ভগীয়া পৰিয়ালটোৰ একমাত্ৰ পুত্ৰ সন্তান তেওঁ নাই আৰু এই অৱস্থাত পিতৃ আৰু পত্নীৰ যি গতি হৈছে সেই প্ৰতি লক্ষ্য ৰাখি এই দুখত সমভাগী হ'বলৈ এপাক দেখা দিব লাগিছিলে কাৰণ একমাত্ৰ নিজৰ পুত্ৰ সন্তানটো হেৰুৱাই পিতৃয়ে কেনেদৰে অনুভৱ কৰিছে সেয়ে যথেষ্ট দুখদায়ক আমি কথাৰে বুজাব নোৱাৰোঁ কিন্তু এই দুখীয়া পৰিয়ালটোৰ কাষত সকলোৱে বিচাৰিছে গাঁওবাসীয়ে বিচাৰিছে অঞ্চলবাসীয়ে বিচাৰিছে অন্ততঃ এবাৰ জনপ্ৰতিনিধিসকল আহি সমবেদনা জ্ঞাপন কৰিব লাগিছিলে